ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থী হৈ এটা লুৰিণজ্যোতি গগৈয়ে প্ৰচাৰ অভিযান চলাই আছে। কৰবাংগণ্ড সোণোৱালৰ সৈতে যুঁজিবলগীয়া হৈছে লুৰিণজ্যোতি গগৈ। কিন্তু লুৰিণজ্যোতি গগৈ এতিয়া এক ভয়ানক ধৰ্ম সংকটৰ সন্মুখীন হৈছে। সঘনে ধৰ্মৰ কথা কোৱা, সঘনে ন্যায়ৰ কথা কোৱা, সঘনে ভূপেন বৰাৰ দৰে শাস্ত্ৰৰ উদ্ধৃতি দিয়া লুৰিণজ্যোতি গগৈ ধৰ্ম সংকটত পৰিছে। লুৰিণজ্যোতি গগৈ কেনে ধৰ্ম সংকটত পৰিছে সেয়া চাওঁ আহক। লুৰিণজ্যোতি গগৈ এইকেইদিন ব্যস্ত ডিব্ৰুগড়। প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে বিৰোধী ঐক্যৰ প্ৰাৰ্থীৰূপে ডিব্ৰুগড়ত প্ৰতিদ্বন্দ্বিতা কৰিছে লুৰিণজ্যোতি গগৈ। লুৰিণে ঘনে ঘনে বিভিন্ন সভাৰ আয়োজন কৰিছে, কিন্তু এইখিনি সময়ত লুৰিণজ্যোতি গগৈ ধৰ্ম সংকটৰ মাজত পৰিছে, কিয়নো লুৰিণজ্যোতি গগৈক পূৰ্ণ সমৰ্থন জনাইছে CPM-এ। যে ডিব্ৰুগড় সমষ্টিত সৰ্বানন্দ সোণোৱালক পৰাজিত কৰাৰ বাবে আৰু সামগ্ৰিকভাৱে BJP-ক পৰাজিত কৰাৰ স্বাৰ্থত অসম জাতীয় পৰিষদৰ সভাপতি এজন শীৰ্ষস্থানীয় বিৰোধী নেতা লুৰিণজ্যোতি গগৈৰ প্ৰতি আমি সমৰ্থন জনাম আৰু সক্ৰিয়ভাৱে আমি তেওঁৰ পক্ষে নিৰ্বাচনী প্ৰচাৰ চলাম। ইতিমধ্যে আমাৰ দলৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা শাখাই তেওঁৰ হৈ নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে আৰু সভা সমিতি সংগঠিত কৰি আছে। ইয়াৰ লগে লগে বহুবোৰ প্ৰশ্ন সন্মুখলৈ আহিছে। আমি সকলোৱে জানো যে বৰপেটা লোকসভা সমষ্টিত CPM-ৰ ফালৰ পৰা মনোৰঞ্জন তালুকদাৰক টিকট দিয়া হৈছে। আনহাতে কংগ্ৰেছে প্ৰাৰ্থী হিচাপে থিয় কৰাইছে দিব্যায়নক। বামপন্থীয়ে বাৰে বাৰে কংগ্ৰেছক প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিবলৈ আহ্বান জনাইছে। অনুৰূপ দাবী কংগ্ৰেছৰ ফালৰ পৰা বামপন্থীৰ ওচৰতো কৰা হৈছে। এইবোৰ কাৰণত হঠাৎ বিপদত পৰিছে লুৰিণজ্যোতি গগৈ। বৰপেটাত কংগ্ৰেছৰ লগত CPM-এ প্ৰাৰ্থী থিয় কৰাইছে। কংগ্ৰেছৰ প্ৰাৰ্থী দিব্যায়নৰ বিপৰীতে বামপন্থীৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ। বৰপেটাত জাতীয় পৰিষদৰ স্থিতি কি হ'ব? বৰপেটাত জাতীয় পৰিষদে কাক সমৰ্থন জনাব? কংগ্ৰেছক সমৰ্থন জনাব নে বামপন্থীক সমৰ্থন জনাব? কংগ্ৰেছক যদিহে সমৰ্থন নজনায় তেনেহ'লে কংগ্ৰেছে লুৰিণক ডিব্ৰুগড় আসনখন এৰি দিছিল কিয়? BJP-য়ে যদিহে কংগ্ৰেছক সমৰ্থন জনায় তেনেহ'লে বামপন্থীৰ স্থিতি কি হ'ব? এইবোৰ প্ৰশ্নৰ উত্তৰ দিব লাগিব লুৰিণজ্যোতি গগৈ। জাতীয় পৰিষদৰ ফালৰ পৰা এতিয়াও স্পষ্টভাৱে কোৱা নাই বৰপেটাত প্ৰকৃততে তেওঁলোকে কাক সমৰ্থন দিব, মনোৰঞ্জন তালুকদাৰ নে দিব্যায়ন। এইখিনি সময়তেই ডক্টৰ হীৰেণ গোহাঁইকে ধৰি কেইজনমান বুদ্ধিজীৱীয়ে জনোৱা আবেদনক কেন্দ্ৰ কৰি আন এক বিতৰ্কৰ সূচনা হৈছে। আজি ৰাতিপুৱা মই হীৰেণ গোহাঁই ছাৰৰ এটা পোষ্ট পালোঁ যে বিৰোধী ঐক্যৰ মঞ্চৰ পাৰ্টীক অসমৰ ৰাইজে সমৰ্থন কৰিব লাগে। তেখেতৰ বিৰুদ্ধে মই কোৱা নাই, কাৰণ তেখেতৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে, ভৱিষ্যতো থাকিব। কিন্তু তেখেতে আপোনালোকৰ জৰিয়তে এটা কথা যদি স্পষ্ট কৰি দিয়ে ৰাইজে ভাল পাব, বৰপেটা লোকসভা আসনখনত কাক সমৰ্থন কৰিব? তাত CPM-ও প্ৰাৰ্থিত্ব দিছে, তাত কংগ্ৰেছেও দিছে, আৰু সেই CPM-এটো এতিয়া গৌৰৱ গগৈক সমৰ্থন কৰিছে আৰু লুৰিণজ্যোতি গগৈক সমৰ্থন কৰিছে। এতিয়া CPM-কটো বৰপেটাত কৰিব লাগিব, কৰাৰ লগে কংগ্ৰেছৰ প্ৰাৰ্থীৰ বিৰোধ কৰিব লাগিব, তাত নেতৃত্ব কংগ্ৰেছে লৈছে বিৰোধী ঐক্য মঞ্চৰ। গতিকে এটা অৰাজকতা হোৱা নাই জানো। মই কিন্তু হীৰেণ গোহাঁই ছাৰক আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে এটা কথা স্পষ্ট কৰিব দিছোঁ যে বৰপেটাত আপোনালোকে কাক সমৰ্থন দিয়ক, ৰাজহুৱা কৰক, তাৰপিছত এই নেতাসকলৰ চৰিত্ৰবোৰ প্ৰকাশ পাব। উল্লেখযোগ্য যে জাতীয় পৰিষদৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰি দুলু আহমেদে বৰপেটা লোকসভা সমষ্টিৰ পৰা নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা কৰিব ওলাইছে, ফলত বৰপেটাৰ প্ৰতিদ্বন্দ্বিতা তীব্ৰ হ'ব বুলি আশা কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, NB নিউজ। ডিব্ৰুগড় লোকসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ চলাই লুৰিণজ্যোতি গগৈ আক্ৰমণৰ লক্ষ্য হিচাপে বাছি লৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ব্যাপক সঁহাৰি, বিপুল সঁহাৰি আৰু এইবাৰ ৰাইজে সিদ্ধান্ত লৈছে যে যিটো ৰাজনৈতিক দলৰ শাসনত
সমগ্র অসমৰ মানুহ অশান্তিত আছে, দেশৰ সংবিধান গণতন্ত্ৰ ন্যায়পালিকাৰ প্ৰতি আক্ৰমণ কৰিছে, সাম্প্ৰদায়িকতা সৃষ্টি কৰিছে, সেই দলটোক উৎখাত কৰিব আৰু যিগৰাকী প্ৰাৰ্থী ইয়াত তেওঁলোকে প্ৰক্ষেপ কৰিছে সেই প্ৰাৰ্থীগৰাকী জাতিটোক আটাইতকৈ অন্যায় কৰা মানুহবোৰৰ ভিতৰত অন্যতম, অতি আটাইতকৈ বেছি অন্যায় কৰিছে, কা জাপি দিয়া, শ্বহীদক হত্যা কৰা আৰু সকলো প্ৰতিশ্ৰুতি ভংগ কৰা। গতিকে এইবাৰ ৰাইজে এক সঠিক, শক্তিশালী আৰু শুদ্ধ সিদ্ধান্ত গ্ৰহণ কৰিবৰ কাৰণে সকলোৱে আগ্ৰহেৰে বাট চাই আছে। নহয় তেওঁৰ প্ৰতি মই দুখ প্ৰকাশ কৰিছোঁ যে তেওঁক ইমান কাম কৰাৰ পিছতো তেওঁক দলে টিকেট নিদিলে, গতিকে তেওঁ স্বীকৃতি দিব লাগিছিলে। এতিয়া তেওঁ দলতে এলাগি হ'ল আৰু সৰ্বানন্দ সোণোৱালৰ আগত তেওঁ এলাগি হ'ল, দলীয় কৰ্মকৰ্তাৰ আগত এলাগি হ'ল। গতিকে মই বেলেগ একো নকওঁ, তেওঁৰ প্ৰতি মই দুখ প্ৰকাশ কৰিছোঁ, কৈছোঁ যে তেওঁক আচলতে এইটো অন্যায় কৰিব নালাগিছিল। বিজেপিৰ কেন্দ্ৰীয় নেতাসকলে, তেওঁলোকৰ নেতা কৰ্মকৰ্তাসকলে এগৰাকী চাহ জনগোষ্ঠীয় প্ৰতিনিধিক এনেকৈ অন্যায় কৰি আঁতৰাই দিব নালাগিছিলে, এইটো মই প্ৰচণ্ড দুখ প্ৰকাশ কৰিছোঁ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।